নমস্কাৰ বন্ধুসকল টেক একাডেমিৰ এটা নতুন সেশনলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামৰ বাবে ইম্পৰ্টেণ্ট কিছুমান ইংলিছৰ কুৱেশ্যন ডিছকাছ কৰিম ইংলিছৰ এই সিৰিজটোত আমি অলৰেডি 10টা ভিডিঅ' আপলোড কৰিছোঁ আৰু সেই ভিডিঅ'বিলাকত আমি বিভিন্ন ধৰণৰ কুৱেশ্যন ডিছকাছ কৰিছোঁ যিবিলাক গুৱাহাটী হাই কোৰ্টৰ এই এক্সামটোৰ বাবে ৰেলিভেণ্ট হয় আৰু আজিৰ ভিডিঅ'টো হৈছে আমাৰ পাৰ্ট 11 আৰু এই ভিডিঅ'ত আমি ডিছকাছ কৰিম কিছুমান কুৱেশ্যনছ বেছড অন সেন্টেন্স ৰিএৰেঞ্জমেণ্ট মানে ইয়াতে এটা সেন্টেন্সক 4টা বা 5টা ভাগত ভগাই দিয়া হ'ব আৰু সেই সেন্টেন্সৰ যিবিলাক পাৰ্টস আছে সেই পাৰ্টস বিলাকক আমি কি কৰিব লাগে আমি এটা প্ৰপাৰ অৰ্ডাৰত এৰেঞ্জ কৰিব লাগে যিয়ে নেকি এটা মিনিংফুল সেন্টেন্স বনাব পাৰে সো আপোনালোকে যদি আগৰ ভিডিঅ'খিনি চোৱা নাই তেন্তে আমাৰ চেনেলত গলে আপোনালোকে গুটেখিনি ভিডিঅ' প্লেলিষ্টৰ ৰূপত পাই যাব সেই ভিডিঅ'খিনি চালে আপোনাৰ এক্সামৰ প্ৰিপাৰেচনত যথেষ্ট সহায় হ'ব আৰু তাৰ লগতে আপুনি আমাৰ টেলিগ্ৰামৰ গ্ৰুপত জয়েন কৰিব পাৰে য'ত আমি ডেইলি বেচিছত আমাৰ ভিডিঅ' ডিছকাছ কৰা কুৱেশ্যন বিলাক পিডিএফৰ ৰূপত প্ৰভাইড কৰোঁ লগতে তাত আপুনি পাই যাব কিছুমান কুইজ মোডৰ ডেইলি বেচিছত থকা কুৱেশ্যনছ এবিলাক ভকেবুলাৰী বেসড কুৱেশ্যনছ থাকে মেইনলি আৰু তাৰ লগতে আপুনি আমাৰ যি টেলিগ্ৰাম গ্ৰুপ আছে তাত পাই যাব একেবাৰে বিনামূলীয়া ফ্ৰী অফ কষ্ট মক টেষ্ট এই গুৱাহাটী হাই কোৰ্টৰ এই এক্সামটোৰ বাবে আমাৰ টেলিগ্ৰামৰ গ্ৰুপত ভালেমান কেইটা ফ্ৰী অফ কষ্ট মক টেষ্ট প্ৰভাইড কৰা আছে 7-8টা মান পেপাৰ অলৰেডি দিয়া হৈছে এই টেলিগ্ৰামৰ গ্ৰুপত আপোনালোকে যদি এতিয়াও জয়েন কৰে তেন্তে আগৰ যিখিনি মক টেষ্টৰ পেপাৰ দিয়া হৈছে এলং উইথ দ্য আনসাৰ্স সেইখিনি আপোনালোকে আমাৰ গ্ৰুপত এভেইল কৰিব পাৰিব এতিয়া বেছি আৰু কথাত সময় নষ্ট নকৰো আজিৰ প্ৰথমটো কুৱেশ্যনলৈ যাওঁ প্ৰথম কুৱেশ্যনটোত কি কৈছে চাওঁচোন তো ইয়াতে মই একো বেলেগকৈ কুৱেশ্যন বুলি লিখি দিয়া নাই ইয়াতে অলৰেডি মই এক্সপ্লেইন কৰি দিছোঁ যে আপোনালোকক আজি কি কৰিব লাগে আজি কুৱেশ্যনবিলাক কেনেকুৱা ধৰণৰ হ'ব সো ইয়াতে এটা সেন্টেন্স আছে যেটো 4টা পাৰ্টছত ভগোৱা আছে আৰু ইয়াক আমি এটা প্ৰপাৰ অৰ্ডাৰত এৰেঞ্জ কৰিব লাগে টু মেক আ মিনিংফুল সেন্টেন্স সো মই 1 মিনিটৰ বাবে অকনমান আঁতৰি দিছোঁ যাতে আপোনালোকে কুৱেশ্যনটো চাই ইয়াক সলভ কৰিব পাৰে সো গিভ ইট আ ট্ৰাই ओके सो এতিয়া আমি নিজে এটো সলভ কৰিব চেষ্টা কৰো বা ইয়াৰ যেটো কারেক্ট আনসার হয় এটো আমি পাব চেষ্টা কৰো সো পার্টস কেইটা মই এবাৰ আপোনালোকৰ বাবে পঢ়ি দিছো প্ৰথম এই পাৰ্টত কি কৈছে হোৱাট টু টেল ইউ এণ্ড হাউ টু সে ইট এণ্ড দেয়াৰ ইজ ডাৰ্কনেছ এভৰিৱেয়াৰ এণ্ড আই ডু নট কোৱাইট নো আৰু দ্য লাইট হেজ গন আউট অফ আৱাৰ লাইভছ সো এইখিনিতে এটা বস্তু চালা এই দি বি আৰু সি দুইটা সেন্টেন্সে স্টার্ট হৈছে এন্ডেৰে সো এন্ড লাগি তো কোনোবা এটা সেন্টেন্স আৰম্ভ হোৱা ইউজুৱেলি দেখা না যায় সো হেহে আমাৰ এই দুটা পাৰ্ট ফাৰ্স্টত অহাৰ চান্সেসটো বহুতে কম তো বি আৰু সি লগা আমাৰ দুটা অপচন আছিল এই দুটা অপচনক আমি ডাইৰেক্টলি এলিমিনেট কৰি দিব পাৰো সো আমাৰ ওচৰতে দুটা অপচন থাকিলে ইয়াৰ ভিতৰতে কোনোবা এটা হ'ব সো লেটস মেক ইট আ মিনিংফুল সেন্টেন্স দেন কি কৈছে ইয়াতে আমি যদি ডি পাৰ্টটো প্ৰথমত দিও দেন দা সেন্টেন্স উইল বি লাইক ডি প্ৰথমত আহিলে দা লাইট হেজ গন আউট অফ আৱাৰ লাইভছ আৰু তাৰ পাছত আহিব এণ্ড দেয়াৰ ইজ ডাৰ্কনেছ এভৰিৱেৰ ইয়াৰ লগত লাইট গুচি গ'ল সো ডাৰ্কনেছ হৈ গ'ল সকলো জেগাতে সো এটো ধুনিয়াকৈ ৰিলেট কৰি একেলগে আহি যাব ডাৰ্কনেছ এভৰিৱেৰ এণ্ড আই ডু নট কোৱাইট নো what to tell you and how to say it so that will be the correct order so the correct order will be D B C A D B C A so the correct option here is option B ঠিক আছে ইয়াৰ পিছৰটো কোৱেশ্চন লৈ যাওঁ again মই অকনমান দেৰি সময় দিছো আপোনালোকক কোৱেশ্চনটো সলভ কৰিবৰ বাবে give it a try then we will discuss the correct answer ओके सो आशा करो আপোনালোকৰ অলৰেডি নিজৰ আনসাৰ আহিছে সো এতিয়া চাওঁচোন ইয়াতে কি কৈছে ফাৰ্স্ট পাৰ্টত কৈছে ফেন অন বিকজ অফ covered the noise he slept with the heat and depth of the baby crying so ইয়াতে যদি তুমি গুটে সেন্টেন্স কিটা এটা প্ৰপাৰ অৰ্ডাৰত সজাবলৈ যোৱা তেন্তে আটাইতকৈ প্ৰথমতে আহি যাব ইয়াতে আমাৰ কি হ'ব ই এটা সাবজেক্ট হিচাপে আমি দেখিবলৈ পাইছো তো ইয়াতে আমি সি টু প্ৰথমত ৰাখিব পাৰো সি প্ৰথমত আহিলে কি হ'ব হি স্লেপ উইথ দা তো তাৰপিছত দা তো একেলগে নাহে দা হিট বুলি তো আমি নকওঁতো ইয়াৰ পিছত ডি জটো লাগিব নোৱাৰে দা কভাৰ্ড দা নইজ অবভিয়াসলি নহয় দা লাগিছে তো তাৰ পিছত কিবা নহয় কিবা এটা নাউনি থাকিব লাগিব আৰু আমাৰ ইয়াত নাউন থকা অপচন কেৱল এটাই আছে দ্যাট ইজ এ
তো আমাৰ সিৰ পাছত আহি যাব এ সো দ্য সেন্টেন্স উইল বি লাইক হি স্লেপ্ট উইথ দ্য ফেন অন বিকজ অফ তাৰ পাছত আকৌ অফ দুটা একেলগে নাহে তো ইটো ইয়াত আহিব নোৱাৰে তাৰ পিছতে নেক্সট আহিলে বিকজ অফ covered অফৰ পাছত obviously covered to নহয় তো again এটা নাউনে লাগিব সো ইয়াতে আমাৰ কি হ'ব the heat of because of the heat and that সো আমি ইয়াতে দিব লাগিব d then তাৰ পাছত কৈছে and that covered the noise of the baby crying সো ইয়াৰ পাছত আমাৰ হৈ যাব এটো this will be our correct order so options যদি আমি চাও option c to আমাৰ ইয়াতে same match কৰিছে so option c will be the correct answer so ইয়াতে বহুত বেছি টান নহয় আসলতে এই পাৰ্টবোৰ এই কোৱেশ্চনবোৰ কৰা বহুতো বেছি টান নহয় বাস তোমালোকে কামলি অলপ সেন্টেন্সটো পঢ়ি কোনটো পাৰ্টৰ লগত কোনটোৱে ৰিলেট কৰিছে কোনটো পাৰ্টৰ লগত কোনটো পাৰ্ট তুমি এড কৰিলে অলপ কি কয় মানে মিনিং কিবা এটা ওলাব পাৰে হেতু চালে ইজিলি কৰিব পৰা যায় অলপ প্ৰেক্টিছৰ দৰকাৰ আছে ইয়েস ইয়াতে ইমান বেছি কব গলে ইমান বেছি ইয়াতে ট্ৰিক্স বা এনেকুৱা ধৰণৰ তেনেকৈ একো নাই তোমালোকে ইয়াতে অলপ প্ৰেক্টিছ কৰিব লাগিব ঠিক আছে যিমান কোৱেশ্চনছ প্ৰেক্টিছ কৰিবা হিমানে তোমাৰ মানে স্কিলছ টু বেটাৰ হ'ব বা যিসকলৰ ৰিডিং হেবিটছ আছে যিসকলে মানে ইংলিশ বুকস পঢ়ে বা ডেইলি বেসিছত ইংলিশ নিউজ পেপাৰছ পঢ়ে তেওঁলোকৰ অলপ যাৰ মানে ৰিডিংৰ এটা হেবিট আছে সেই ৰিডিংৰ হেবিট থকা মানুহবিলাকৰ বাবে এনে ধৰণৰ কোৱেশ্চনছ বিলাক অলপ সহজ হৈ যায় সো এতিয়াও 2 মাহ এটা সময় আছে নিজকে অলপ যদিহে ডেইলি বেসিছত যদি নিউজ পেপাৰখনো পঢ়া যিকোনো নিউজ পেপাৰ হিন্দু হোক বা আসাম ট্ৰিবিউন হোক যিকোনো নিউজ পেপাৰ পঢ়ি তোমালোকে নিজকে মানে নিজৰ যি ৰিডিং স্কিলছ হয় এটা অলপ বেটাৰ কৰিব পাৰা ইভেন হে ৰিডিং স্কিলছে তোমাক বহুত ক্ষেত্ৰত সহায় কৰিব হি তোমাক নতুন কিছুমান ওয়াৰ্ড শিকাত সহায় কৰিব যিয়ে মানে তুমি ভোকেবুলাৰি তোমাৰ নিজৰ বেটাৰ কৰিব পাৰিবা তাৰ লগতে ই তোমাক সহায় কৰিব টু ফাস্টেন ইয়োৰ স্পীড তোমাৰ নিজৰ যেটো মানে ৰিডিংৰ স্পীড হয় এটো অলপ ফাস্ট কৰিবলৈ সহায় কৰিব সো ৰিডিং হেবিট ৰখাটো ভাল যদি পসিবল হয় এতিয়াও আৰম্ভ কৰিব পাৰা একো মানে বহুত বেছি লেট হোৱা নাই এটো এক্সামৰ বাবেও কামত আহিব বা আপকামিং কিবা এক্সাম যদি তোমালোকে দিয়া হেবিলাকৰ বাবেও কি কামত আহিব ইটস সামথিং দ্যাট ইউ উইল এনহেৰিট ফৰ দা হোল লাইফ তোমালোকে গুটেই জীৱনৰ বাবে তোমালোকৰ এই কি কয় মানে এই বস্তু থাকি যাব যে ৰিডিং স্পীডটো ইনক্ৰিজ হ'ব লগতে বহুতখিনি বস্তু হয় বহুতখিনি ক্ষেত্ৰত সহায় হয় যেতিয়া তোমাৰ অলপ ৰিডিংৰ এটা হেবিট থাকে সো মেক ইট আ হেবিট ট্ৰাই টু মেক ইট আ হেবিট লাগিলে যদি কাৰোবাৰ নিউজ পেপাৰ পঢ়ি বোৰিং লাগে দেন বুকসও পঢ়িব পাৰা একো ডাঙৰ কথা নহয় বুকস পঢ়িলেও পঢ়াটো পঢ়ায় বাট নিউজ পেপাৰ পঢ়িলে অলপ মানে নিউজৰ কথাও যেহেতু কভাৰ হৈ যায় সো দ্যাট ইজ আ বিট বেটাৰ সো নেক্সট কোৱেশ্চন আহিল নেক্সট কোৱেশ্চনত আই উইল গিভ ইউ আ মিনিট এবাৰ চেষ্টা কৰি চাও সলভ কৰিবলৈ Okay, so let's give it a try then. Sailo amar correct answer to ki hobo. So it first of ki koise one method of education then would only produce one kind of man consists in a variety of which it is capable but the great excellence of human nature. One method of education but the great excellence of human nature etu logot etu ekwe meaning nai hene yate amar jodi he tumaluke saboloi jua mane amar first যেটো সেন্টেন্স হয় তো ডেফিনেটলি এ হ'ব ঠিক আছে ফার্স্ট সেন্টেন্স তো আমি ইয়াতে এ লব লাগিব মানে ইয়াতে সোয়া আমি ইয়াত আৰামসে ক'ব পাৰো এ বুলি কি কাৰণে তুমি অপশন যদি সোয়া গুটেকিটাতে এ আছে তো তুমি একো ভাবিবই না লাগে তোমাৰ ফার্স্ট যেটো সেন্টেন্স হয় মানে ফার্স্ট পার্ট হয় সেন্টেন্সৰ এটো ফিক্সে আছে ইউজুয়ালি এনেকুৱা নহয় বাট ইয়াতে গুটে চাৰিটা অপশনত ফার্স্ট মানে লেটাৰ টু এ থাকিলে কিন্তু এক্সামত এনেকুৱা নোপোৱা ঠিক আছে So jodi pai jua that is a very good luck but poor chances to bahut kom hoy so enekwa sadharonte na thake okay so yate kintu amar jari sarita optionot jehetu gute gita a ase to a to ami fix kori lobo paru as our first part of the sentence so a will be the first part of the sentence then let's move on to find the next part so one method etu to nohoy boli ami gom paloi second then ahile c jodi ami sao consistent variety of which it is capable na obviously nohoy so amar sare option baki thakile b to b will be the next part tar pasot ahi jabo so sentence to etaleke amar hobo one method of education would only produce one kind of man but the great excellence in human nature to yate amar d ahibo
but the great excellence of human nature consists in the variety of which it is capable. তো ইয়াতে একেবাৰে হেকত আহি যাব সি সো আমাৰ অপশন যদি চাও এ বি ডি সি অপশন তো আছে অপশন বি তো অপশন বি will be the correct option here. Next question always যাও next question at কি কৈছে have seen a major blow. Obviously ইটো ফার্স্ট পার্ট হ'ব নোৱাৰে একেবাৰে ডাইৰেক্টলি তাক তুমি আতৰাই দিয়া ফার্স্ট পার্টত যদিও আছে ইয়াত এটোটো অসম্ভৱ তাৰ পাছতে আমাৰ সেকেন্ডত কৈছে the last 2 years maybe হয়তো ফার্স্ট পার্টত আহি যাব পাৰে তাৰ পাছত আহিলে people of lower income countries then to the world's economy and were hit particularly hard. Again ইটো আমাৰ ফার্স্ট পার্টত আহিব নোৱাৰে without a subject একো সাবজেক্ট নোহোৱাকৈ তুমি where দি পেলাই এটা সেন্টেন্স আৰম্ভ কৰিবা নেকি আৰম্ভ কৰিব পাৰা যদি হি এটা মানে কি কয় ইন্টাৰোগেটিভ সেন্টেন্স হয় বাট ইয়াতে তুমি কোনো কোৱেশ্চন মাৰ্ক তো দেখা নাই তো অবভিয়াসলি ইন্টাৰোগেটিভ সেন্টেন্স নহয় সো হেহে তুমি এটা বি ভার্ব দি যিকোনো এটা সেন্টেন্স কেতিয়াও আৰম্ভ নকৰা ঠিক আছে সো বাকি থাকিলে আমাৰ দুটা অপচন এই দুটা অপচনৰ দুইটাতে ফার্স্ট অফ অল যে দেখিলো যে আমি বি টু আছে ফার্স্ট পার্ট আৰু এনেও ইয়াতে আমাৰ বি টু ফার্স্ট পার্ট হয় বাৰু So option gita pura ami gom paba parilu je b to first part hoy so we will take it as the first part of the sentence so b to first part of the sentence hobo tar pasot ki kobo parim ami the last 2 years etia amar have seen a major blow hobor karone yato to kono subject nai to obviously second part ot nahe first part ot jehetu ami subject diai nai etia loike তো আমি এটা কিবা এটা ডিউৰেচনৰ কথা পাতি আছো বা কিবা এটা টাইম পিৰিয়ডৰ কথাহে কৈ আছো সো তাৰ পিছত আহিলে people and lower income countries সো এইটোৱে এনেকুৱা এটা সেন্টেন্স হয় এনেকুৱা এটা পাৰ্ট হয় সেন্টেন্সৰ যত আমি সাবজেক্টক বিচাৰি পাইছো সো হেহে ইয়াতে এইটো আমি বহাব পাৰো বিৰ পাছত সি তো এতিয়া হৈ যাব the last 2 years people and lower income countries to the world were hit particularly hard yeah to the world's economy to obviously no either e hobo নহলে a hobo so yat jodi ami sao then have where hit particularly hard so yate amar a will be the correct option so a will be the correct option here karon yate tumi jodi where hit particularly hard to bohai dia tar pasot ako mane tumar eta pronoun lagibo ei jitu subject ase he subjector logot relate koribor karone but eta kono pronoun amak dia nai হেহে আমাৰ এই হৈ যাব কারেক্ট অপশন ফৰ দ্য থার্ড পার্ট তাৰ পাছত আহিলে ফোর্থ পার্টৰ বাবে I have seen the people of lower income countries have seen a major blow were particularly hard to do নহয় major blow to the world's economy and were hit particularly hard so this is the correct order so B C A D E which is in our option A so option A will be the correct one okay next question লৈ যাও next question ত কি কৈছে next question to অলপ ছুটি হয় তো মই আপোনালোকৰ বাবে দিছো এটো সহজতে কৰিব পাৰিব লাগে সকলোৱে ওকে হোপ সকলোৱে ইয়াৰ আনসাৰটো কৰিব পাৰিছে এখিনতে মই এটা সৰু এৰৰ দেখিছো ইয়াতে এটা হয়তো s থাকিব লাগিছিল তো মই এটা এড কৰি দিছো and students need and a apostrophe s to I think yate kono dorkar nai establish and students oh sorry apostrophe s to yate thakibo lagibo sorry apostrophe s to dorkar ase but a jitu yat s asil he s to yapora atori asile so he he moi yat s to add kori disu let's see the correct answer yate ki koise first a match tar pasot ase we need to establish tar pasot ase and students needs tar pasot teaching methods and between to yate amar first of all subject thoka okol etai sentence ase that is etai part ase that is this one we need to establish so b will be the correct option for the first part prothom part to babe b ahibo tar pasot ki koise we need to establish ki establish korim ami eta match establish korim to yate ami second ot ahi gol a match tar pasot কিহৰ মাজত বুজাবৰ কাৰণে আমাৰ এটাই আছে ন বিটুইন তো আমি বিটুইন টু এটা বহাই দিব পাৰো BAE আহি গল তাৰ পাছত কাৰ মাজত টিচিং মেথডস আৰু ষ্টুডেন্ট নিডস obviously and students need আৰু তাৰ পাছত টিচিং মেথড তো নাহে আগত এটা দিব লাগিব তুমি কিবা এটা মানে নাউন দিব লাগিব হে নাউনটোৰ পাছত তুমি এন্ড দি পেলাই ইটো নাউন এড কৰিবা ন
তো তুমি ইয়াতে টিচিং মেথডটো আগত আহি গ'ল ডি আৰু তাৰ পাছত আহিলে সি সো কাৰেক্ট অৰ্ডাৰ ইজ বি এ ই বি সি হুইচ ইজ ইন আৱাৰ অপশ্যন ডি ওকে অপশ্যন ডি টু আমাৰ কাৰেক্ট অপশ্যন হয় ফৰ দিছ কুৱেশ্যন ওকে পিছৰটো কুৱেশ্যনলৈ যাওঁ ইয়াৰ পিছৰটো কুৱেশ্যন কি কৈছে এবাৰ চোৱা কৰিবলৈ চেষ্টা কৰা অলপ নিজে ট্ৰাই হোপ সকলোৱে চেষ্টা কৰিছা আৰু হয়তো আনসাৰ পাইছা বুলি মই আশা কৰিছো নাও লেটস লুক এট দা কাৰেক্ট আনসাৰ সো ইয়াতে কি কৈছে হু আৰ কন্টিনিউয়ালি ট্ৰাইং টু ইমপ্ৰুভ অবভিয়াসলি ফাৰ্স্ট পাৰ্ট হ'ব নোৱাৰে তো ইয়াক ফাৰ্স্ট পাৰ্ট ৰাখি আমাৰ এটা অপচন আছিলে এটো আমি ডাইৰেক্টলি এলিমিনেট কৰি দিম ই ফাৰ্স্ট পাৰ্ট হ'ব তো কেতিয়াও নোৱাৰে তাৰ পাছত আছে নট দ্য লিষ্ট টেলেন্টেড এণ্ড দেয়াৰ ডায়লগ স্কিলস আৰু একেবাৰে হচ্ছে দ্য মোস্ট টেলেন্টেড পিপল ইয়াত যদিহে আমি সেন্টেন্সৰ সাবজেক্ট হিচাপে চাব যাওঁ কেৱল এই পাৰ্টটোহে এলিজিবল হৈছে টু ফিল দ্যাট প্লেস ৰাইট সেন্টেন্সৰ এটা সাবজেক্ট হিচাপে বহিবৰ বাবে কেৱল এই ডি পাৰ্টটোহে আছে সো হেহে আমি ফাৰ্স্টত ডি পাৰ্টটো বহালো তাৰ পাছত কি কৈছে দ্য মোস্ট টেলেন্টেড পিপল who are continually trying to improve their dialogue skills কাৰণ ইয়াত সাবজেক্টৰ লগত ৰিলেট কৰি আমি প্ৰনাউনটো ৰাখিছো সো ইয়াতে their dialogue skills হৈ যাব সি ইয়াত আহিব তাৰ পাছত একেবাৰে হেকত আমাৰ এটা অপচন থাকিলে that is b so d a c b will be the correct order যেটো আমাৰ অপচন a আছে so option a will be the correct option for this question next question to চাওঁ আপোনালোকৰ বাবে আগ্ৰহ দিছো কোৱেশ্চনটো গিভ ইট আ ট্ৰাই ওকে ইয়াতে আমি হি লাগি এটা পাৰ্ট দেখিবলৈ পাইছো বাৰু ঠিক আছে প্ৰথমতে মই সেন্টেন্সটো অলপ পঢ়ি দিছো have to deal with about the terrible traffic on his way to work Nishit begins thinking he will surely সো এই দুটা লাইনত যদি তুমি চোৱা আগত এটা নাউন আছে এটো এটা প্ৰনাউন আছে হয়নে সো obviously এটা নাউন থকা অৱস্থাত প্ৰনাউন দি এটা সেন্টেন্স টু কেতিয়াও স্টাৰ্ট নহয় নাউন টু ডেফিনেটলি প্ৰনাউনৰ আগত আহিব সো ই টু আমাৰ ফাৰ্স্ট পাৰ্ট হ'ব নোৱাৰে সো দিস অপচন উইল বি ক্যান্সেল ডাইৰেক্টলি সৰি এই আমাৰ শেষৰ অপচনটো আমি ডাইৰেক্টলি ক্যান্সেল কৰি দিছো তাৰ পাছতে আমাৰ বাকি কেটা পাৰ্টত চাওঁ যেহেতু ই এটা সাবজেক্ট হিচাপে আমাৰ আছে সো আমি ডিক আমাৰ প্ৰথম পাৰ্ট হিচাপে বহাব পাৰো তো ডিক প্ৰথম পাৰ্ট হিচাপে বহালে এনেটো চাব গলে ইয়াতে ডি লগা কেৱল এটাই অপচন আছে তো আমি ইয়াত ডাইৰেক্টলি ইয়াকে টিক কৰি দিব পাৰো কিন্তু আমি গোটেই কোৱেশ্চনটো সলভ কৰিব লাগিব আৰু এক্সামত ইউজুৱেলি এনেকুৱা নহয় এক্সামত তোমালোকে দেখিবলৈ পাবা যে এনেকুৱা কোৱেশ্চনত ডি লগা দুটা তিনটা অপচন থাকিব তো তুমি এটা অপচন এলিমিনেট কৰিব পাৰিলা দুটা অপচন এলিমিনেট কৰিব পাৰিলা কিন্তু তাৰ পাছৰ বাকি দুটা অপচনৰ মাজত তুমি কনফিউজড হৈ যাবা সো এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক অপচন এলিমিনেশনৰ থ্ৰু দি কৰিবলৈ অলপ দিগদাৰ হয় তো নিজে ভাল ধৰণে গোটেই কোৱেশ্চনটো সলভ কৰিব লাগে ঠিক আছে সো কিছুমান এক্সামত ডাইৰেক্টলি থাকে এনেকুৱা ধৰণে তুমি অলপ হিন্ট লগাব পাৰা কিন্তু কিছুমান এক্সামত একেবাৰে নোৱাৰা সো আমাৰ ফাৰ্স্ট পাৰ্ট টু ডি হিচাপে ফিক্স হৈ গ'ল বাকি তাৰ পিছৰখিনি চাওঁ Nishit begins thinking or পাছত কিহৰ বিষয় হয় হেতু আহিব obviously so thinking about the terrible traffic তো ইয়াতে আমাৰ বি আহিলে about the terrible traffic to ক'ত পাব traffic on his way to work হয়নে তো সি আহিলে ইয়াতে on his way to work sorry সি ইয়াতে নহব 1 second সি টু ইয়াতে কাৰেক্ট নহব এনেটো চাব গলে C2 থাকিব তাৰ লগতে ৰিলেট কৰি থাকিব যে ট্ৰাফিকটো কোট হি ফেস কৰিব কিন্তু ইয়াত আমি প্ৰপাৰলি মানে বহালে যেটো এৰেঞ্জমেন্ট হয় এৰেঞ্জমেন্টটো প্ৰপাৰ নহব সো Nishit begins thinking about terrible traffic he will surely have to deal with হি যিখিনি ট্ৰাফিকৰ লগত মানে ডিল কৰিব লাগিব হেতু কথা কৈছে সো ইয়াতে আমাৰ আহি গল ই আৰু তাৰ পাছত আহিলে এ তো এতিয়ালৈকে সেন্টেন্সটো হৈ গল Nishit begins thinking about the terrible traffic he will surely have to deal with on his way to work তো এটো একেবাৰে শেষত আহিব so D B E A C so here is the correct option that is option C okay next question
এটো অকনমান দীঘল আছে কোৱেশ্চনটো অকনমান সময় দি দিছো চেষ্টা কৰি চাওক আপোনালোকে ওকে হোপ আপোনালোকৰ এটো কোৱেশ্চনটো সলভ কৰি হৈছে এটা সাবা আমি এটা pronoun দেখিছো which is it okay তো pronoun to noun নথকাকে তো pronoun to এনে বহি না যায় সো আমি ফার্স্ট অফ অল noun বিচাৰিব লাগিব আৰু হে noun টো হয়তো আমাৰ সাবজেক্ট টো হ'ব সো এই দুটাত আমি তো noun বিচাৰি পোৱা নাই so this will be the noun everything available in our environment আমাৰ environmentত available থকা প্ৰত্যেকটো বস্তুৰ কথা কৈছো তো environmental available থকা প্ৰত্যেকটো বস্তুৱে আমি আমাৰ এই সেন্টেন্সৰ সাবজেক্ট হিচাপে লৈছো so s will be the first part of the sentence next part of everything available in our environment provided it is technologically accessible economically feasible to ইয়াৰ পিছত আমাৰ p আহিব s ৰ পাছত p আহিব তো এতিয়ালৈকে সেন্টেন্স হৈ গৈছে everything available in our environment provided it is technologically accessible and economically feasible and culturally acceptable to ইয়াৰ লগতে এখানে ৰিলেট কৰি আমাৰ r আহিলে আৰু হেকৰ একেবাৰে এটা অপচন থাকিলে that is q তো spqr sorry not spqr sprq তো সেন্টেন্সটো আমাৰ হৈ গল everything available in our environment provided it is technologically accessible economically feasible and culturally acceptable can be termed as resource which can be used to satisfy our needs okay so this will be the correct order and amar a correct order to option a te ase to option a will be the correct one okay next question to alop short hoy hoyto alop easy o hobo to give it a try okay so sausun ami de correct answer to ki hobo based on the first part ketiao hobo noare to this option is cancelled based on the boli to ami eku sentence asolte start koru baru but ha sentence start kora hoy baru based on the boli but yate e first part to nohoy okay tar pisot ahile we live in nation that our nationality is so yate amar সবতকে প্ৰথমতে তো আহিব কি our nationality আমি কিহৰ কথা পাতি আছো আমাৰ nationality কথা পাতি আছো so d will be the first part our nationality is based on the nation that we live in so correct order to হৈ গল আমাৰ dacb so dacb is in option c so option c will be the correct option here next question লৈ যাও next question কি কৈছে ভাল ধৰণে চাই লওক এবাৰ পঢ়ি গুতে কোৱেশ্চনটো আৰু সলভ কৰিবলৈ অলপ চেষ্টা কৰক বহুত বেছি টাফ কোৱেশ্চন নহয় এটো সহজে সলভ কৰিব পাৰিব লাগে বাৰু ওকে আমি এতিয়া কারেক্ট আনসারটো অলপ চাই লওঁ তো ফার্স্টত কৈছে বিফোর দ্য মুভি স্টার্টস should be there at least 15 minutes the theater management recommends the audience so should be there boli to kono dhoroner sentence arambho nohoy na agase na guri ase should be there boli keteba sentence arambho hobo jano obviously nohoy so yate ei option to tumi directly eliminate kori dibo para I bhulotu hobo noare I tar pasot amar jo tinta option bagi thakile baki keta partot ami jodi saw yate the theater management recommends to sentence to doer of the action to ki hoise recommend kora hoise that is the action here and doer of the action to kun hoy the theater management to theater management sentence to kiba eta kam korise so definitely d will be the first part the theater management recommends the audience one second recommends the audience should be there at least 15 minutes before the movie starts so yata jodi ami bhal dhorone saw ki recommend korise boli kole ami ki mane kobo paru the audience should be there mane jikhini manuhe movie sabole ahibo he manukhinik ahi paboloi koise ketia ahiba boli koise at least 15 minutes before the movie starts
মুভি ষ্টাৰ্ট হোৱাৰ এটলিষ্ট 15 মিনিট আগতে অডিয়েন্সক আহি পাবলৈ থিয়েটাৰ মেনেজমেণ্টে ৰিকমেণ্ড কৰিছে সো আমাৰ কাৰেক্ট অৰ্ডাৰটো হৈ যাব ডি ই বি তাৰ পাছত সি আৰু একেবাৰে শেষত আহিলে এ তো আমাৰ কাৰেক্ট অৰ্ডাৰটো হৈ গ'ল ডি ই বি সি এ which is there in the option B তো option B তো আমাৰ কাৰেক্ট অপচন হ'ব নেক্সট কুৱেশ্যনলৈ যাওঁ আমাৰ আটাইবোৰ ভিডিঅ'তে আপোনালোকে দেখে যে আমাৰ শেষৰটো প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়োৱা হয় আৰু আজিৰ শেষৰটো প্ৰশ্ন আমি আহি পাইছোঁ এই প্ৰশ্নটো আপোনালোকৰ বাবে আগবঢ়োৱা হৈছে সো আপোনালোকে অলপ চেষ্টা কৰক ইয়াক এটা প্ৰপাৰ অৰ্ডাৰত এৰেঞ্জ কৰিবলৈ চেষ্টা কৰক আৰু কমেন্টছত আমাক আনসাৰ জনাওক আপকামিং যি ভিডিঅ' থাকিব তাত ইয়াৰ কাৰেক্ট অৰ্ডাৰটো ডিসকাস কৰা হ'ব বাকি আজিৰ বাবে ভিডিঅ'টো ইমানতে আমি সামৰণি মাৰিম সামৰণি মৰাৰ আগতে মই এবাৰ কোৱেশ্চনটো আপোনালোকৰ বাবে পঢ়ি দিছো The research paper analyzes the relationship between diet and diseases and the importance of exercise in maintaining good health. So options jot amar ase PQRS, QPRS, PQSR aru PQRS. So that was the last question of the video. Yar logote moi apnalokor geta kobo bicharu je amar ji Titans batch for the Gauhati High Court Junior Administrative Assistant exam. সেই বেটছত বহুত লোকে অলৰেডি এনৰোল কৰিছে আৰু আমাৰ এটা গুগল ফৰ্মৰ লিংকৰ থ্ৰু তাৰ ৰেজিষ্ট্ৰেচন চলি আছে বাট তাৰ ৰেজিষ্ট্ৰেচন অহাকালি অৰ্থাৎ 29 নৱেম্বৰত বন্ধ কৰি দিয়া হ'ব তো কোনোবাই যদিহে এতিয়ালৈকে ৰেজিষ্ট্ৰেচন কৰা নাই নিজকে ৰেজিষ্টাৰ কৰিম বুলি ভাবিছা দেন গো টু দ্য লিংক ৰাইট away এণ্ড ৰেজিষ্টাৰ yourself into the course আৰু এই কোৰ্সত আপোনালোকে পাব আটাইবোৰ টপিকৰ মানে যিবিলাক আমাৰ গুৱাহাটী হাই কোৰ্টৰ টপিকস আছে এই টপিকস বিলাকৰ ওপৰত ডেডিকেটেড ভিডিওস তাৰ লগতে আপোনালোকে পাব কিছুমান এক্সক্লুসিভ মক টেষ্ট ষ্টাডি মেটেৰিয়েল ডেইলি বেস টাৰ্গেটস সো আৰু সেই বেচটো আমাৰ এটা অতি কম মূল্যত ৰখা হৈছে এট ₹379 only which is less than 10 rupees per day যদি আপুনি কোৰ্সৰ ডিউৰেচন ওয়াইজ চাবলৈ যায় তাৰ প্ৰাইসটো প্ৰতিদিনে 10 টকাতকৈও কম হয় which is very affordable আৰু সেই বেচত জয়েন কৰিলে আপোনালোকে এই এক্সামত নিশ্চয়কৈ এটা ভাল ৰিজাল্ট পাবলৈ সক্ষম হ'ব সো ডু জয়েন দা বেচ আৰু লগতে ভিডিওটো যদিহে আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক কৰিব নিজৰ ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰিব যোনসকলে গুৱাহাটী হাই কোৰ্টৰ এক্সামৰ বাবে প্ৰিপাৰেচন কৰি আছে লগতে আমাৰ চেনেলটোক সাবস্ক্ৰাইব কৰিব আৰু আমাৰ টেলিগ্ৰামৰ গ্ৰুপত জয়েন কৰিব ফৰ the updates regarding the mock test or the PDFs from the videos. So that's it for today. See you in another video. Thank you.